ফিল এণ্ড পটেঞ্চিয়েল। চ' বিদ্যুৎ ক্ষেত্ৰ আৰু বিভৱৰ মাজত কেনেধৰণৰ সম্পৰ্ক আছে সেই বিষয়ে চোৱা যাওক। তাৰ আগে ইয়াত এটা কেপিটেল কিউ চাৰ্জ আমি ৰাখিছোঁ এটা পইণ্টত। চ' এই চাৰ্জটোৰ চাৰিওফালে যিমান দূৰলৈকে তাৰ প্ৰভাৱটো থাকিব সেইখিনিকে আমি ফিল হিচাপে, ইলেক্ট্ৰিক ফিল হিচাপে নামাকৰণ কৰিছোঁ। এতিয়া চাওক যে এই ফিল্ডখনৰ কোনো এটা পইণ্টত স্মল কিউ চাৰ্জ এটা ধৰি ৰাখিবৰ কাৰণে যি পৰিমাণৰ শক্তি লাগে সেই শক্তিখিনি সেই বিন্দুটোত স্থিতি বৈদ্যুতিক বিভৱ হিচাপে আমি জানো। এতিয়া যদি আমি অকলশৰীয়া চাৰ্জ এটাৰ কথা বিবেচনা কৰোঁ, ধৰি লওক কিউ চাৰ্জ এটা মহাশূন্যৰ কোনো এক স্থানত এই কিউ চাৰ্জটো আছে, চ' এই চাৰ্জটোৰ কাৰণে আমি ইলেক্ট্ৰিক ফিল্ডৰ এক্সপ্ৰেশ্যনটো কি পাইছিলোঁ, 1/4πε0 কিউ বাই আৰ স্কোৱাৰ। আকৌ যদি আৰু এই আৰটো আচলতে কি হয়, আমি এটা অৰিজিন ধৰি লৈছোঁ অ' অ'ৰ পৰা ধৰি লওক কি পইণ্টত এই কিউ চাৰ্জটো আছে আৰু তাৰ ডিষ্টেঞ্চটো হৈছে আৰ। আকৌ যদি আমি পটেঞ্চিয়েলৰ কথা চাওঁ ভি, তেতিয়াহ'লে আমি পাম প্ৰকাৰ ৰাশিটো 1/4πε0 কিউ বাই আৰ। এইটো হৈছে মহাশূন্যৰ কোনো এক স্থানত এটা অকলশৰীয়া আধান কেপিটেল কিউৰ বাবে ই আৰু ভিৰ প্ৰকাৰ ৰাশি। আৰু এটা কথা মন কৰিব যে দুইটাৰ ক্ষেত্ৰত যিহেতু চাৰ্জৰ কথাটো আছে, চাৰ্জ জড়িত হৈ আছে, ইলেক্ট্ৰিক ফিল্ড চাৰ্জৰ কাৰণে ক্ৰিয়েট হৈছে আৰু পটেঞ্চিয়েলটো চাৰ্জৰ লগত জড়িত। চ' দুইটাৰ মাজত ডেফিনেটলি এটা সম্পৰ্ক আমি এষ্টাব্লিছ কৰিব পাৰোঁ। চ' এই সম্পৰ্কটো কেনেধৰণৰ হয় সেই বিষয়ে চাওঁ। ইয়াত এ আৰু বি দুখন সমগ্ৰ পৃষ্ঠ লোৱা হৈছে আৰু পৃষ্ঠখনত এৰ পৰা বিৰ দিশত এটা লম্ব টনা হৈছে আৰু বি পৃষ্ঠৰ ওপৰত আমি পি এটা পইণ্ট লৈছোঁ আৰু ইয়াত ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যনটো দেখিছে এ পৰা বিলৈ। এয়া ধৰা হ'ল ওচৰা ওচৰিকৈ ৰখা এ আৰু বি সমবিভৱ পৃষ্ঠ দুখনৰ মাজৰ লম্ব দূৰত্ব ডেল এল। এই পৃষ্ঠখনৰ বিভৱ ভি আৰু বি পৃষ্ঠখনৰ বিভৱ ভি প্লাছ ডেল ভি। ধৰা হওক একক ধনাত্মক আধান এটা ইৰ বিপৰীত দিশত বিৰ পৰা এ লৈ অনা হৈছে। চ' যিহেতু ইৰ বিপৰীত দিশত অনা হৈছে গতিকে তাৰ ওপৰত এক্সটাৰ্নেলি ফ'ৰ্চ দি পেলাই আমি আনিব লাগিব আৰু তাৰ কাৰণে গতিকে বাহিৰৰ পৰা ফ'ৰ্চ দি তাক যেতিয়া আমি স্থানান্তৰণ ঘটাম ডেফিনেটলি তাৰ ওপৰত কাৰ্য কৰা হ'ব। চ' কাৰ্য ডাব্লিউ বি টু এ ইকুৱেল টু ই ইনটু ডেল এল, এইটো ইকুৱেশ্যন ওৱান হিচাপে আমি লৈছোঁ। আকৌ বিভৱৰ সংজ্ঞামতে আমি কি পাইছোঁ, ডাব্লিউ বি এ ইকুৱেল টু ভি বি মাইনাছ ভি এ। অলৰেডি এনেকুৱা ধৰণৰ এটা প্ৰকাৰ টেক্সট বুকত আছে আপোনালোকৰ যে কাৰ্যটো হৈছে দুটা পইণ্টৰ মাজত যিটো পটেঞ্চিয়েলৰ ডিফাৰেঞ্চ তাৰ সমান হয়। চ' ভি বি পটেঞ্চিয়েলটো হৈছে ভি আৰু ভি এ অৰ্থাৎ এই সমবিভৱ পৃষ্ঠখনৰ পটেঞ্চিয়েলটো কিমান হৈছে, ভি প্লাছ ডেল ভি। চ' দুইটাৰে আমি ডিফাৰেঞ্চ উলিয়াইছোঁ ইকুৱেল টু মাইনাছ ডেল ভি, এইটো ইকুৱেশ্যন টু হিচাপে আমি লৈছোঁ। চ' ওৱান আৰু টু আমি যদি কম্পেয়াৰ কৰোঁ যে দুইটা পৰা আমি পাওঁ মোডি ডেল এল ইকুৱেলছ টু মাইনাছ ডেল ভি। চ' আমি ইক ছেপাৰেটকৈ ৰাখিলে মোড ই ইকুৱেল টু মাইনাছ ডেল ভি বাই ডেল এল। আৰু ইয়াত এটা কথা মনে কৰোঁ যিহেতু ডেল ভি ঋণাত্মক হয় চ' গতিকে আমি মোডি যি বিদ্যুৎ ক্ষেত্ৰৰ যিটো মাত্ৰাটো ইকুৱেলছ টু মাইনাছ ডেল ভি বাই ডেল এল আৰু ইয়াক আমি মুডত লিখিলে ইকুৱেল টু মুড ডেল ভি বাই ডেল এল। চ' এইটো হৈছে ইলেক্ট্ৰিক ফিল্ড। চাওক ইয়াত এফালে ইলেক্ট্ৰিক ফিল্ড আছে, এফালে ভল্টেজ ভি আছে। চ' আমি নিৰ্ণয় কৰিবলৈ গৈছিলোঁ যে বিভৱ আৰু বিদ্যুৎ ক্ষেত্ৰৰ সম্পৰ্ক, চ' এইটো এটা সম্পৰ্ক বিভৱ আৰু বিদ্যুৎ ক্ষেত্ৰৰ সম্পৰ্ক। আৰু এই ৰিলেশ্যনটোৰ পৰা এটা কথা ক'ব পাৰি যে বিভৱৰ মানটো যি দিশত কমে সেই দিশতে ইলেক্ট্ৰিক ফিল্ড নাথাকে,
এক্সক মাইনাস ডেল ভি। সো যি দিশত হ্রাস পাব বিভবৰ মান, সেই দিশত আমি ইলেক্ট্রিক ফিল্ডখনৰ পাম, সেই দিশত পাম। আকৌ ইয়াৰ পৰা চাওক যে প্রতি একক হৰণত বিভব পৰিৱৰ্তনৰ মাত্রাই হল সেই বিন্দুটোত বা সমগ্র পৃষ্ঠখনৰ এটা বিন্দুত বিদ্যুৎ ক্ষেত্রখনের মাত্রা ডেলি মুডি। সো এই রিলেশনটার আমি এই দুটা কথা গম পাব পাৰো, সিদ্ধান্তত উপনীত হব পাৰো।